প্ৰেম সঁচাই বৰ আচৰিত। কেতিয়া কোন কাৰ প্ৰেমত পৰে হয়তো দেৱতায়ো নাজানে। আকৌ প্ৰেমত পৰিছে কৃষ্ণমণি চুতীয়া। প্ৰেমে কৃষ্ণমণিক হাত বাউলি মাতিছে সৰিয়হৰ হালধীয়া সাগৰলৈ, তেওঁৰ প্ৰেয়সী এগৰাকী কহুৱা কোমল গাভৰু। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। নিমাতি ঘাট দক্ষিণ পাত কমলাবাৰী গড় মোৰ চামগুৰি, ৰাতি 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 ঐ ৰাতি ৰাতি ৰাতি, ৰাতি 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 ঐ তোমাৰ প্ৰেমত পৰি, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। নিউজ 24 নৰ্থ ইষ্টক শিল্পীজনে দিলে নিজৰ সৃষ্টিৰ এই উপহাৰ, লগতে আন্তৰিক শুভেচ্ছা। নিউজ 24লৈ মোৰ শুভেচ্ছা থাকিল, অনাগত দিনত তেওঁলোকে সকলোৱে আগবাঢ়ি যাওক, বিভিন্ন জাতি জনগোষ্ঠীক আগুৱাই লৈ যাওক, বিভিন্ন সুস্থ চিন্তা চৰ্চাৰে তেওঁলোকৰ এই মানুহৰ মাজত, অসমীয়াৰ মাজত, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত তেওঁলোকে বিয়পি থাকক। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। মাজুলীৰ কহুৱা কোমলীয়া মিচিং গাভৰু, জেংৰাই মুখৰে পৰ আপং খাব নোৱাৰো। নিমাতি ঘাট দক্ষিণ পাত কমলাবাৰী গড় মোৰ চামগুৰি, ৰাতি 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 ঐ ৰাতি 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 তোমাৰ প্ৰেমত পৰো ঐ ৰাতি ৰাতি ৰাতি। মাজুলীৰ পৰা পৰাণজ্যোতি বৰা, নিউজ 24 নৰ্থ ইষ্ট।